এতিয়া গরমে ধরেছে আর এই গরমে ধরার ফলত শীতল পানীয় আইসক্রিম বিভিন্ন যে শীতল পানীয় আছে এইসমূহ বিক্রী যথেষ্ট বেশি হয়েছে আর এই সময়তে সাবুয়াত এজন অসমীয়া ব্যক্তিয়ে অসমীয়া গিরি করেছে আপনাদের দেখব মূর সহযোগে দেখাব একটা পরিয়াল আছে এই সাবুয়ার দৃঞ্জয় পানিয়ার এটা পরিয়ালে এনেদরে নেমুল শরবত বিক্রি করে বা ফল মূলের শরবত রস বিক্রি করে এনেদরে শীতল পানীয় বৃদ্ধি করেছে আর শীতল পানীয় মানে শরবত আপনার স্বাস্থ্যের কারণে উপকারী আর খাবলেও যথেষ্ট সুস্বাদু এয়া শরবত হয়েছে নেমুর শরবত আর এনেদরে নেমু শরবত বিক্রি করে নিজে স্বাবলম্বী হওয়ার উপরও নিজের পরিয়ালটো পোহপাল দেওয়ার অন্য দশজনের আদর্শ হয়ে দেখা দিছে এয়া দিনজয় পরিয়ালটা এয়া দেখাব মূর সহযোগী সাবুয়ার এটা বিশেষ পরিয়ালর কথা কব বিচারিছো আমি আপুনি যদি সাবুয়া চহরের মাজেদি উজনি অসমলৈ গৈছে তেনেহলে নিশ্চয় সাবুয়ার 37 নং রাষ্ট্রীয় ঘাইপথত এবার হলেও দেখিছে এই পরিয়ালটো কারণ সাবুয়ার 37 নং রাষ্ট্রীয় ঘাইপথত আপনার মূর দরে বহু গ্রাহকর বাবে ফলর রস লৈ অপেক্ষা করে থাকে এওঁলোকে সাবুয়ার এখন ভিতরুয়া গাঁৱৰ এই পরিয়ালটোৱে বিগত 7 বছৰে ফলৰ ৰস বিক্ৰীৰে কৰি গৈছে জীৱন সংগ্ৰাম ফল মূলৰ ৰসেই তেওঁলোকৰ পৰিয়াল পোহপালৰ একমাত্ৰ সম্বল গৰমৰ দিনত মাটি কঁঠাল নেমু টেঙাকে ধৰি বিভিন্ন ফলৰ ৰস বিক্ৰী কৰে এওঁলোকে গৰমৰ দিনত সাবুৱা চহৰৰ বাসিন্দা গাড়ী মটৰেৰে যাত্ৰা কৰা যাত্ৰীয়ে তৃষ্ণা দূৰ কৰে এওঁলোকৰ দোকানৰ এগিলাচ নেমু টেঙা অথবা মাটি কঁঠালৰ ৰস খায় মোৰ প্ৰায় 7 বছৰ চলি আছে জানি তে মই মাটি কঁঠাল ছিজনত মাটি কঁঠালো জুচ বেক কৰোঁ আৰু মাটি কঁঠাল নাই কাটি পিচ ছিষ্টেমো দিওঁ এতিয়া বৰ্তমান কি হৈছে আপোনাৰ মাটি কঁঠাল এতিয়া ছিজন খতম এতিয়া পানী বটল আৰু নেমু ৰস মানে এইখিনি আমি বিক্ৰী কৰি দুটা পৰিয়াল চলি আছে এতিয়া বাৰকৈ গৰম ছিজনটোত বেছি গৰম পৰিলে 2,000-2,500 কেতিয়াবা 3,000 তেনেকুৱা বিক্ৰী এটা ৰাইজক তেনেকৈ গৰম ছিজনত আৰু চৰবত আৰু মাটি কঁঠালৰ জুচ সেইবিলাক খুৱাই ৰাইজেও মন শান্তি কৰিছে আমাৰ দুঘৰ পৰিয়াল চলিছে আৰু বিশেষকৈ এইবিলাক নকৰিলে আমাৰ চৰকাৰৰ ফালৰ পৰা একো সা সুবিধা একোৱেই নাপাওঁৱেই আজি তাক ধৰি মোৰ ঘৰটো যিটো অৱস্থাৰ শিলগুটি পৰি আপোনাৰ টিং ফুটা গ'লে চৰকাৰৰ পৰা এখন ত্ৰিপালো নাপালোঁ গতিকে এইটো এইখিনি কৰি আমি মানে যেনে তেনে আছোঁ আৰু বহুতৰ বাবে তেওঁলোকৰ ফলৰ ৰস এতিয়া চাবুৱাত পৰিচিত হৈ পৰিছে কাৰণ কেৱল টকা উপাৰ্জন কৰাই নহয় গৰমৰ দিনত দেহাটো হাত পেলাবলৈ আপোনাৰ মূৰ দৰে বহুজনক সকাহ দিছে তেওঁলোকে ফলৰ ৰস তৈয়াৰ কৰিবলৈ তেওঁলোকে ক্ৰয় কৰি লৈছে যন্ত্ৰ এগিলাচ আমাৰ এইবিলাক 10 টকা বিকো মাটি কঁঠাল ছিজনত মাটি কঁঠালৰ জুচ বিকো আপোনাৰ 40 টকা এগিলাচ মাটি ছিষ্টেম কাটি বেচো এইবিলাক 10 টকা পাতোঁ আৰু মই বাছত যাওঁ বাছত মানে কাষ্টমাৰবিলাকক দিওঁগৈ দুগৰাকী মহিলা থাকে এওঁবিলাকে টেবুলতে মানে বনাই আৰু বিক্ৰী কৰি থাকে ভাল পাওঁ বুলি কয় আৰু আপোনালোকে গৰমত এইবিলাক কৰিছে ভাল পাওঁ আমি গৰম দিনত বহুতেই ভাল কাম কৰিছে আমাৰ বোলে অকণমান ঠাণ্ডা পাছোঁ আমি বোলে চৰবত এগিলাচ খাই পেলাই এনেকৈ কয় আৰু যি সময়ত চৰকাৰী চাকৰি নাপাই নিবনুৱে উপাৰ্জনৰ পথ বিচাৰি হাহাকাৰ কৰিছে সেই সময়ত কিন্তু এই পৰিয়ালটোৱে দেখুৱাই দিছে আদৰ্শ বহুজনৰ বাবে মুকলি কৰি দিছে উপাৰ্জনৰ এটা পথ তেওঁলোকক দেখি হয়তো আৰু বহু পৰিয়াল আগুৱাই আহিব এনেকৈ আন কোনোবা এটা প্ৰান্তত ফলৰ ৰস বিক্ৰী কৰিবলৈ সঁচা অৰ্থত ইয়াকে কোৱা হয় চাগে হাতে কামে একেলগে লাগি কৰা অসমীয়া গিৰি
ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন লোকেল এক্সপ্ৰেছ।